Notice Tai Aiton, Tai PHAKA, Tai KHAMTI, Tai AHOM, Tai KHAMYANG, as we all Tai peoples belong to same family and follow by same ancestor. The purpose of making the video is to make the Tai community upcoming generations aware and knows the Tai language. This is my small initiative step towards upcoming generations. Hope you guys will be giving a hand toward this initiative by me. Along with that, this is the request to all of you guys not to drag or involve these channels to any controversial part. The tones used in this video is of Tai Aiton. Thank you. Hey guys, সকলোকে ওয়েলকাম কৰিছো মোৰ অলৱেজ টাই চেনেল ডোন্ট ষ্টপ লাৰ্ণিংলৈ। যেহেতু মই 3 দিন ধৰি আপোনালোকলৈ ভিডিঅ' আগবঢ়াব পৰা নাছিলোঁ, কাৰণটো আছিলে যে মই অসুস্থ হৈ আছিলোঁ, সেইবাবেহে আপোনালোকলৈ ভিডিঅ' আগবঢ়াব পৰা নাই। এতিয়া মই অলপমান ৰিকভাৰ হৈছোঁ, মই ভাল পাইছোঁ আৰু আশা কৰিলোঁ যে আপোনালোক সকলো ভালে আছে। আজি যোনটো প্ৰিভিয়াছ ভিডিঅ'টোত আছিলে যে আমি চৰাই বিষয় লৈ আলোচনা কৰি আছিলোঁ, সেই সিৰিজটোৱে আজি কণ্টিনিউ থাকিব, চৰাই বিষয় লৈ আলোচনা হ'ব। আহক তেন্তে কোনো পলম নকৰাকৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই কৈ দিবলৈ বিচাৰিছোঁ যে যদিহে আপুনি মোৰ চেনেলটোলৈ নতুন ভিউৱাৰ প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যদিহে ভিডিঅ'বোৰ চাই ভাল পাইছে প্লিজ ডি না ডি ক'বলৈ নাপাহৰিব। ডি মানে ভাল, ডি মানে ভাল হোৱা নাই। আহক তেন্তে আজি টপিকটোৰ বিষয় লৈ ডিছকাশ্যন কৰোঁ। প্ৰথমটো হ'ল পাতিহাঁহ। পাতিহাঁহটোক টাই ভাষাত কোৱা হয় পেট। লাহেকৈ কৈছোঁ শুনক, পেট। স্পীডত কৈছোঁ শুনক, পেট মানে পাতিহাঁহ। নেক্সটটো হ'ল পাতিহাঁহৰ পোৱালিটোক কোৱা হয় লোক পেট। লাহেকৈ কৈছোঁ শুনক, লোক পেট। স্পীডত কৈছোঁ শুনক, লোক পেট মানে পাতিহাঁহৰ পোৱালি। তেনেধৰণে পাতিহাঁহ মতা পাতিহাঁহটোক কোৱা হয় পেট ফু। আকৌ শুনক, পেট ফু। আৰু পেট ফু মানে মতা পাতিহাঁহ। আৰু যদি মাইকী পাতিহাঁহটোক যদি ক'বলৈ হ'লে পেট মে। লাহেকৈ কৈছোঁ শুনক, পেট মে মানে মাইকী পাতিহাঁহ। স্পীডত ক'ব হ'লে এনেধৰণে হ'ব, পেট মে। ধৰিব পাৰিছেনে বাৰু? নেক্সটটোলৈ আহিছোঁ। নেক্সটটো হ'ল চৰাইৰ ডেউকা নতুবা পাখিটোক কোৱা হয় পিক। লাহেকৈ কৈছোঁ, পিক। স্পীডত কৈছোঁ, পিক। ধৰিব পাৰিছেনে? কাষত স্ক্ৰীণত লিখি দিছোঁ, মোৰ ভইচটোৰ লগত কাষৰ স্ক্ৰীণটোৰ লগত মেটচ আপ কৰিব, আপোনালোকে নিশ্চয় ধৰিব পাৰিব। আৰু যদিহে মোৰ প্ৰিভিয়াছ ভিডিঅ'বোৰ চোৱা নাই প্লিজ প্ৰিভিয়াছ ভিডিঅ'বোৰ চাবলৈ নাপাহৰিব। আহক নেক্সটটো হ'ল বালিমাহী। বালিমাহী চৰাইটোক টাই ভাষাত কোৱা হয় নুক মে চাই। লাহেকৈ কৈছোঁ, নুক মে চাই। স্পীডত কৈছোঁ, নুক মে চাই মানে বালিমাহী চৰাই। বালিমাহী চৰাইটোকে নুক মে চাই বুলি কোৱা হয়। নেক্সটটোলৈ আহিছোঁ। নেক্সটটো হৈছে, যদিহে মোৰ কথাবোৰ কোৱাত বেছি স্পীড হৈছে ভিডিঅ'বোৰ ৰিপিট কৰি চাব, নিশ্চয় বুজি পাব। নেক্সটটো হ'ল বাদুলি। বাদুলিটোক টাই ভাষাত কোৱা হয় পেংলেং। ধৰিব পাৰিছেনে? পেংলেং। আকৌ স্পীডত কৈছোঁ শুনক, পেংলেং মানে বাদুলি। যদিহে বাদুলি সৰু বাদুলিও থাকে আৰু ডাঙৰ বাদুলি থাকে, যদি বৰ বাদুলিটো ডাঙৰ বাদুলিটো যদি হয় তেতিয়াহ'লে হ'ব পেংলেং লং। লাহেকৈ কৈছোঁ শুনক, পেংলেং লং। স্পীডত কৈছোঁ শুনক, পেংলেং লং মানে ডাঙৰ বাদুলিটো বা বৰ বাদুলিটো পেংলেং লং বুলি কোৱা হয় টাই ভাষাত। নেক্সটটো হ'ল শালিকা। শালিকা চৰাইটোক টাই ভাষাত কোৱা হয় নুক খিউ। লাহেকৈ কৈছোঁ, নুক কিউ। স্পীডত কৈছোঁ, নুক কিউ মানে শালিকা। শালিকাজনীক টাই ভাষাত কোৱা হয় নুক কিউ। নেক্সটটো হ'ল ধনেশ পক্ষী, যোনটো ইংলিছত হৰ্ণবিল বুলি কোৱা হয়। সেইটো চৰাইটো যিহেতু নাগালেণ্ডৰ ষ্টেট বাৰ্ড হয়, সেই চৰাইটো হৰ্ণবিল। হৰ্ণবিলটোক টাই ভাষাত কোৱা হয় নুক নিক। লাহেকৈ কৈছোঁ শুনক, নুক নিক। স্পীডত কৈছোঁ শুনক, নুক নিক মানে হৰ্ণবিলটোকে বা ধনেশ পক্ষীটোকে নুক নিক বুলি কোৱা হয় টাই ভাষাত। হে গাইজ, আপোনালোকে মোৰ লগত টাই ভাষা কেনেকৈ শিকি কেনেকুৱা পাইছে, ভাল পাইছে যদি প্লিজ ডি না ডি ক'বলৈ নাপাহৰিব। যদি ভাল হৈছে ডি, যদি ভাল হোৱা নাই ডি।
প্লিজ তলত ডেছক্ৰিপশ্যনত ক'বলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ এটা কমেণ্টে বা এটা লাইকছে মোক বহুত মটিভেট কৰে, আপোনালোকলৈ টাই ভিডিঅ' আগবঢ়াবলৈ বাবে মোক বহুত মটিভেট কৰে। প্লিজ দিন আং দি ক'বলৈ নাপাহৰিব। আৰু মুৰ্গী পোৱালিটোক ক'বলৈ হ'লে এনেধৰণে ক'ম, লুক কাই, লুক মানে সৰু পোৱালি, কাই মানে মুৰ্গীটো, লুক কাই, লাহেকৈ কৈছোঁ আকৌ শুনক, লুক কাই, স্পীডত কৈছোঁ, লুক কাই মানে মুৰ্গী পোৱালি। এজন ভিউৱাৰে মোক কমেণ্ট কৰি সুধিছিলে যে টাই ভাষাত তেখেতে ৰেষ্টুৰেণ্টৰ নাম কেইটামান জানিবলৈ বিচাৰিছিলে মোৰ পৰা, সেইকাৰণে মই সেই ভিউৱাৰজনক কৈছোঁ যে মই কেইটামান নাম কৈ দিছোঁ, তেখেতৰ যোনটো পচন্দ লাগে তেখেতে ৰাখিব পাৰে। নামকেইটা হ'ল, প্ৰথমটো হ'ল খাও হো, আকৌ কৈ দিছোঁ লাহেকৈ, খাও হো, স্পীডত কৈছোঁ, খাও হো, ৰেষ্টুৰেণ্ট ৰাখিব পাৰে। নেক্সটটো হ'ল বান হাও পিনং টাই, পিনং টাই ৰেষ্টুৰেণ্ট, পিনং টাই ৰেষ্টুৰেণ্ট। নেক্সটটো হ'ল বান টাই ৰেষ্টুৰেণ্ট। সেই তিনিটা ৰেষ্টুৰেণ্টছৰ নাম যিহেতু মই কৈ দিছোঁ, তেখেতে যোনটো পচন্দ হয় তেখেতে ৰাখিব পাৰে। ধুনীয়া নাম, মোকো বহুত ভাল লাগিলে, সেইকাৰণে মই আপোনালোকক কৈ দিলোঁ। নেক্সটটো হ'ল, এজন ভিউৱাৰে সুধিছিলে টাই ভাষাত গুড মৰ্ণিংটো কেনেধৰণে কোৱা হয়, আৰু গুড মৰ্ণিংটো টাই ভাষাত কোৱা হয় কাং নাও দি। আকৌ শুনক, কাং নাও দি, মানে যদিহে উইচ কৰিব বিচাৰিছে কাৰোবাক গুড মৰ্ণিং বুলি, টাই ভাষাত কোৱা হয় কাং নাও দি। সেই সিমানেই আছিলে। আশা কৰিলোঁ যে আপোনালোকে টাই ভাষাত চৰাই চিৰিকটিৰ নামবোৰ শিকিলে কেনেধৰণে কোৱা হয়। নেক্সট ভিডিঅ' এই ভিডিঅ'টোৱে চিৰিজটোৱে কণ্টিনিউ থাকিব, আৰু চেনেলটো চাই কেনেকুৱা পাইছে প্লিজ তলত ডেছক্ৰিপশ্যনত কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনালোকৰ এটা লাইকছ আৰু এটা কমেণ্টে মোক বহুত মটিভেট কৰে আপোনালোকলৈ ভিডিঅ' আগবঢ়াবলৈ বাবে। নেক্সট ভিডিঅ'ত এই বিষয়টোৱে লৈ আলোচনা কৰিম। তেতিয়ালৈকে সকলোকে গুড বাই, থেংক ইউ।